হেল্ল বন্ধুসকল, আগৰ আপোনালোক সকলো ভালে আছে? তোৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো মই আজি বৰ্তমান এতিয়া মৰাণ যাব ওলাইছোঁ, মানে বিশেষ সৰু কিবা কিবি কাম আছে আৰু। তো সৰু এটা ভিডিঅ' এটা বনাম বুলি ভাবিলোঁ, আপোনালোকে চাই থাকিব। সৰু মোৰ ব্লগ এটা বনাম আৰু, চাই থাকিব ভিডিঅ'টো। আৰু মই আহি আহি এতিয়া গৈ আছোঁ, এতিয়া নৱোদয় ওলালোঁ আৰু এতিয়া মই মেইন ৰোড ওলাম। আৰু মই এতিয়া বাইকত অলপ তেল ভৰাই লৈছোঁ আৰু গৈ আছোঁ। আৰু মই এতিয়া গৈ মেইন ৰোড ওলালোঁ, মেইন ৰোডত গৈ আছোঁ, এতিয়া অভাৰব্ৰিজ পাম আৰু যাম। অভাৰব্ৰিজ উঠিলোঁ, মৰাণ নমাম আৰু এতিয়া অলপ আগত। অভাৰব্ৰিজত গৈ আছোঁ এতিয়া, অকলে আহিলে মানে ব্লগ বনাব বহুত দিগদাৰ হয়, মানে মোবাইলটো ধৰি একটা হাতত বাইক চলাব এইটো বহুত ৰিস্কি হয়, সেইকাৰণে ৰিস্ক লৈ এতিয়া ভিডিঅ' বনাই আছোঁ মই আৰু। একটা হাতত মানে বাই হেৰিটো ধৰিছোঁ আৰু, একটা হাতত হেণ্ডেল থৈ একটা এৰি কিনে চলাইছোঁ আৰু মই এতিয়া, বহুত ৰিস্কি। চাওক অভাৰব্ৰিজৰ এইটো মাজৰ ডোখৰ, তলত ৰেলালি আছে, ট্ৰেইনালি আছে তলত, তলত যদি ট্ৰেইন পাৰ হয় ওপৰেদি গাড়ী আমাৰ। আৰু মই এতিয়া টাউন পাই গ'লোঁ, বেংকত কাম আছে, বেংকৰ কামৰ কাৰণে মই মৰাণ আহিছোঁ। বেংকত এতিয়া সোমাইছোঁ, আপোনালোকক দেখাই আছোঁ মৰাণৰ SBI, আপোনালোকক দেখাই আছোঁ, চাই থাকক। আৰু ইয়াত চাওক, এতিয়া মই বেংকৰ ভিতৰত গৈ আছোঁ আৰু আৰু এইটো চাওক, বেংকৰ ভিতৰত আজি মানুহ বহুতেই কম, নহ'লে নেক্সট ডে মানুহ মানে বহুত ভিৰ হৈ থাকে, গোটেই জাম লাগি থাকে। আজি কিন্তু বহুত পাতল মানুহ। আৰু এতিয়া মোৰ কামটো কৰি ল'ম। ওপৰত আৰু এটা আছে, ওপৰত ওপৰফালে মই গৈ কিনে আপোনালোকক দেখাই আছোঁ। চিৰিত উঠি কিনে ওপৰত যাব লাগে আৰু আৰু এইটো চাওক, ওপৰত ওপৰতো আজি ইমান এটা ভিৰ নাই, মানে ভিডিঅ'টো মই ইমান ভালকৈ আপোনালোকক দেখাব পৰা নাই যিহেতু মানুহৰ মাজত মই ইমান ভিডিঅ' কৰা মোৰ এটা এক্সপিৰিয়েঞ্চ নাই, ক'ব গ'লে লাজ লাগে মোক, এইকাৰণে মই মানে মনে মনে ভিডিঅ' কৰি আছোঁ আৰু। আপোনালোকে চাই থাকক আৰু ভিডিঅ'টো। আজি মানে মানুহ নাই দেৱালীৰ কাৰণে, আজি মানে মানুহকেইটা অহা নাই, আজি কাম নহ'ব নিচিনা লাগিছে মোৰ, আৰু সুধি ল'ম আৰু এবাৰ। তো বন্ধুসকল, কাম চাম একো নহ'লে মই এতিয়া বৰ্তমান ষ্টেট বেংকৰ বাহিৰত আছোঁ, চাইছে কাম চাম নহ'লে মই এতিয়া আৰু যাম, ঘৰ যাম আৰু, কি কৰিম মানে আজি দেৱালী নেক্সট ডে, সেইকাৰণে মানুহ নাই আৰু এতিয়া ঘৰ যাম আৰু। মই এতিয়া বিশালত সোমাই কিনে দুটামান বস্তু বজাৰ কৰি ল'ম, বহুত ধেৰ গাড়ী, বিশালত সোমাই ল'ম, বস্তু দুটামান বজাৰ কৰি আৰু যাম আৰু। আৰু ইয়াত চক বিশাল দেৱালীৰ বিশাল, সেইফালে মই পাছত দেখাম। মই এতিয়া বৰ্তমান লিফ্টত যাম, ওপৰৰ পৰা তললৈ ঘূৰি আহিম মই এতিয়া লিফ্টত যাম ওপৰ। আৰু মই উঠোঁতে এতিয়া লিফ্টত উঠিছোঁ, চব বিচাৰ একদম ওপৰত আহিলোঁ মই, ওপৰত আহি কিনে বোলে কি বস্তু লাগে চব। তলত কাপোৰৰ বজাৰ,
আৰু মই বস্তু দুটামান ললোঁ আৰু মোৰ বজাৰ হৈ গ'ল। এতিয়া ইয়াৰ পৰা ওলাই মই ডাইৰেক্ট ঘৰ যাম আৰু। তো বন্ধুসকল, দেখিলে মই ঘৰ ঘূৰি আহিলোঁ, কাম চাম একো নহ'লে, মৰাণ এনে যোৱা হ'ল আৰু। এতিয়া ঘৰ আহি পালোঁ আৰু ভিডিঅ'টো এতিয়া ইমানতে শেষ কৰিম। যদি চাই ভাল লাগে লাইক এটা কৰি দিব আৰু।